নমস্কাৰ, ভালনে আপোনালোকৰ? আজি এটা মিঠা ব্যঞ্জন লৈ আহিছোঁ, ক্ৰেনবেৰী আৰু ষ্ট্ৰবেৰী চীজ কেক। তাৰ কাৰণে মই লৈছোঁ ক্ৰেনবেৰী, ষ্ট্ৰবেৰী, কটেজ চীজ, হাং কাৰ্ড, ক্ৰীম, কনডেন্স মিল্ক, বাটাৰ, কৰ্ণফ্ল'ৰ। প্ৰথমতে ডাইজেষ্টিভ বিস্কুট ল'ব 2 পেকেট, গুড়ি কৰি ল'ব, তাত বাটাৰ মিলাব। মই ডাঙৰ 2 পেকেট লৈছোঁ, তাতে বাটাৰ মই 200 গ্ৰাম লৈছিলোঁ, কিন্তু 200 গ্ৰাম নালাগিলে 120 গ্ৰামমান দিছোঁ। ভালকৈ গোটেইখিনি সানি এটা বটম অপেন, তলফালে খুলিব পৰা কেক টিন পায়, পাই টিন বুলিও কয়, বটম অপেন কেক টিনত ভালকৈ প্ৰেছ কৰি ল'ব বিস্কুটৰ গুড়াখিনি, অলপ সময় ফ্ৰিজত থৈ দিব। এতিয়া হাং কাৰ্ড, কটেজ চীজ, কনডেন্স মিল্ক, ক্ৰীম আৰু কৰ্ণফ্ল'ৰ মিলাব লাগিব। কটেজ চীজ হৈছে চানা, আচলতে মই চানাটো উলিয়াই লৈছোঁ। আমি সৰু ঠাইত থাকোঁ, ইয়াত ক্ৰীম চীজ পাবলৈ নাই, সেইকাৰণে মই ঘৰতে তৈয়াৰ কৰি লওঁ। ক্ৰীম চীজ কৰিবলৈ গাখীৰৰ চানা আৰু ক্ৰীম মিলাই পেলাই মিক্সিত মাৰি ল'লে খুব সুন্দৰকৈ ক্ৰীম চীজৰ কাম চলাব পাৰি। এতিয়া মই ক্ৰীম মই দিছোঁ ষ্ট্ৰবেৰী এচেঞ্চ কেইটুপালমান, ভেনিলা দিয়া নাই, কাৰণ ষ্ট্ৰবেৰীত ভেনিলাৰ গোন্ধটো ভাল নালাগিব। এতিয়া মই ক্ৰীমখিনিত 3 টেবুল স্পুন কৰ্ণফ্ল'ৰ মিলাই লৈছোঁ, ভালকৈ ফেটি ল'ব। অৱশ্যে ইয়াত মিলামেই, গতিকে ইমান নিফেটিলেও হ'ব, তথাপি মিলাই লৈছোঁ। এতিয়া ভালকৈ মিলাই ল'ব, আপোনালোকে মিক্সিটো কৰিব পাৰিব, নহ'লে বা হাতেৰেও ফেটি ল'ব পাৰিব। এতিয়া শুকান ক্ৰেনবেৰী আৰু কাটি থোৱা ষ্ট্ৰবেৰী দুইখিনি তাতে মিলাই দিম। দি মই যে বিস্কুটৰ লেয়াৰটো ফ্ৰিজত থৈ দিছোঁ কেক টিনত, তাৰ ওপৰত এইখিনি ঢালি দিম, দি পেলাই বেক কৰিম। এতিয়া ষ্ট্ৰবেৰী বজাৰত ওলাইছে, খাব পাৰিব। যোৱা বছৰ আমাৰ ঘৰতে বহুত ষ্ট্ৰবেৰী হৈছিলে, খাবলৈও মিঠা আছিলে। ষ্ট্ৰবেৰী দিবৰ কাৰণে চেনীৰ পৰিমাণটো ষ্ট্ৰবেৰীৰ টেঙাটো চাই পেলাই দিব, ইয়াৰ ওপৰত যে টপিং দিম দেখিব। এতিয়া এখন টিন ফইলেৰে মই তলটো ৰেপ কৰি দিছোঁ, কাৰণ লিক কৰিব পাৰে। তলত এখন ট্ৰে দি তাত অলপ পানী দি বেক কৰিব। বেক আপুনি 30 মিনিটমান মই কৰিছোঁ, চাই ল'ব, যেতিয়া হয় তেতিয়ালৈকে বেক কৰিব, অলপ সময় কম বেছি লাগিব পাৰে। এয়া মোৰ হৈ গ'ল, মই ছাইডটো অলপ এৰুৱাই লৈছোঁ। এতিয়া আকৌ অলপ সময় মই ফ্ৰিজত থৈ দিম। এতিয়া টপিং দিবৰ কাৰণে ষ্ট্ৰবেৰীৰ কম্পট বনাই লৈছোঁ। ইয়াত চেনীটো দিয়াৰ কথা কৈছোঁ, মিঠা ষ্ট্ৰবেৰীটো যদি বেছি টেঙা হয় তেতিয়া চেনীটো অলপ বেছি লাগিব, যদি টেঙা কম হয় চেনী কমাই দিব। এইখিনি গলি অলপ ডাঠ হৈ আহিলে হৈ যাব। ভিডিঅ'টো অলপ দীঘলীয়া হ'ব, কাৰণ কেইবাটাও ষ্টেপ আছে, আপোনালোকে শেষলৈকে চাব, তেতিয়াহে ধৰিব পাৰিব। বেলেগ বেলেগ ফলৰ দিনত খাব পাৰি, কমলাৰেও কৰিব পাৰি। মই কমলাৰ এটা দিয়া নাই, কিন্তু মই ৰেডি কৰি থোৱা আছে ভিডিঅ', আমৰে পাৰি।
মই এই যে স্ট্ৰবেৰীখিনি ঢালিলোঁ সেইটো সেইটো চিন মানে কেমেৰাৰে ল'বলৈ থাকি গ'ল। ওপৰত ঢালি দিলে হ'ল, তাৰ ওপৰত আপুনি ষ্ট্ৰবেৰীৰে সজাই দিলে হ'ল। সজাই আপুনি নিজৰ ইচ্ছামতে দিব পাৰে, মই শ্লাইচ কৰি সজাই দিছোঁ। এতিয়া আনমল্ড কৰি লওঁ, তলত এটা অলপ ওখ কেক বাতিয়েই লৈ লৈছোঁ, কেক টিনেই লৈছোঁ, তাৰ ওপৰত এখন থম। এতিয়া এইটো ছাইডটো খুলি দিলে তললৈ নামাই দিব পাৰি, অকণমান আলফুলকৈ কৰিব লাগে। হৈ গ'ল, দেখিবলৈ ভাল লাগিছে নহয়নে? ষ্ট্ৰবেৰী এনেও দেখিবলৈ ধুনীয়াই হয়, যিকোনো ডিছ বনালেই ভাল লাগে। এনেকৈয়ে আপুনি শ্লাইচ কৰি খাব পাৰিব। ধন্যবাদ চোৱা।